অসমীয়া জাতিৰ বাপতি সাহোন আৰু অসমীয়াৰ আয়ুস ৰেখা হৈছে বিহু। পৰম্পৰা অনুযায়ী বিহুক অসমীয়াই তিনি ধৰণে পালন কৰে। তাৰে ভিতৰত বহাগ বিহু, কাতি বিহু আৰু মাঘ বিহু। মাঘ বিহু ভোগালী বিহু নামেৰে জনা যায়। পুহ মাহৰ শেষৰ দিনটোত ভোগালী বিহু বা মাঘ বিহুৰ উৰুকা আৰম্ভ হয়। সেইদিনাই ঠায়ে ঠায়ে মেজি ঘৰ বা ভেলাঘৰ সাজে। বিহুৰ উৰুকাৰ দিনাই অগ্নিদেৱতাক সাক্ষী কৰি মেজি জ্বলায়, বিভিন্ন ভোজ ভাত খায়। পিছদিনা গৃহিণীয়ে আখলত তৈয়াৰ কৰা বিভিন্ন জলপান, পিঠা, চিৰা, দৈ, মাহকৰাই, আলু কচু আদিৰ সোৱাদ পৰিয়ালৰ লগতে আলহী অতিথিয়ে লয়। মাঘ বিহুৰ বাবে অসমীয়া মানুহে 10-15 দিনৰ আগৰ পৰাই বিভিন্ন ধৰণে প্ৰস্তুত হয়। মস্কো উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ তৰফৰ পৰা সমূহ শিক্ষকবৃন্দ হৈ আমাৰ সকলোলৈ ভোগালী বিহু লগ জনালোঁ। সকলোৱে সুখ শান্তিৰ সমৃতি হওক, প্ৰত্যেক বছৰটো যেন ভালে কুশলে পাৰ হয় তাকে আমি কামনা কৰোঁ। কৃষকে খেতিপথাৰ সামৰি আজৰি হয়, শস্যে মস্যে সকলো পিনৰ পৰা নদন বদন হয় আৰু সকলো বস্তু ভোগ কৰিব পাৰি বাবেই এই বিহুক ভোগালী বিহু বুলি কোৱা হয়। সদৌ শেষত অসমীয়া জাতিৰ বাপতি সাহোন এই বিহু অদূৰ ভৱিষ্যতেও অসমীয়াৰ ৰন্ধ্ৰে ৰন্ধ্ৰে প্ৰবাহিত হওক আৰু একতাৰ এনাজৰীডাল সদায় কটকটীয়া হওক তাকেই কামনা কৰোঁ।
সকলোলৈ মাঘ বিহুৰ উল্লেখ জনালোঁ।